আছোঁ টমটমৰ কাৰণে যাওঁ চেণ্টাৰলৈ আৰু যাম ইৰাণীহঁতৰ ঘৰলৈ। ক'ৰবালৈ যাবলৈ হ'লে টমটম এখনো নাপায় মানে। আধা ঘণ্টা ৰখাৰ পিছত এখন টমটম পালোঁ। এই আত্মাজনীক লগ পালোঁ। What the best friend? ঋষিৰ দেখিবলৈ পাইছা আমি দুজনী লগ হ'লোগে। আমাৰ টাইমত মানে আমাৰ এতিয়া 10টা বজাই নাই দেই, 11:30 9টা বাজিছে আৰু আমি এতিয়া 10টা বজালৈ ইৰাণীহঁতৰ ঘৰত গৈ পামগৈ। স্ক্ৰীনশ্বট মাৰি দিবি। আহি পালেহি, অথনিৰ পৰা ৰখোতে এতিয়া আহি পাইছেহি। নামিলো এইকেইজনী গৈ আছে এতিয়া খোজকাঢ়ি গাইজ আমি এনেকুৱা লাগিছো কম একেবাৰে টাউনীয়া ছোৱালী নেকি, গাঁৱলৈ আহিছো। কিয় আহিম, আমি ভালেই আছো। কিন্তু বেগ আহিছো হয় নাই ক। চাহ গাইজ এইফালে ৰিচিপ্ট আছে দেই, চাই ল'ব ভালকে। এইফালে নাচি গাইজ মানে মোবাইল এটা উলিয়াব নোৱাৰি, ওলোৱাৰ লগে লগে মোৰ মোবাইল আছে বেলেগৰ হাতত। মাককে পাই গ'লো, তাত গৈ দেখুৱাই আছো। আহি আছে এজনী আমাক নিবলৈ। দেখিছে নাই 20 টকীয়া চেণ্ডেল পিন্ধি আহিছো মই ফুৰিবলৈ। সঁচাকে 20 টকীয়া। আমি ভাল ছোৱালী দেই, সেইকাৰণে মনে মনে বহি আছো। মানুহৰ এয়া ঘড়ী একেবাৰে ডেটো দেখাই থৈছে। ধুনীয়াকে এই ট্ৰেণ্ড এটা থাকে যে এনেকে চকুটো মেলিবি হা, চকুটো মেল। ষ্টাৰ্ট হৈ গ'ল দেই। চুগলি মানে কৰা খালী হৈ আছে বৰ্তমান এই ওচৰত আছে। এটা আছে তাতে দেখো, এটা তাতে আছে। এটা দিব অকন দেৰিকে। টাইট নাই সুইচ অফ কৰাৰ সেইকাৰণে ইয়াতো অফ কৰি দিছো আৰু ধুনীয়াকে। আমি খাই আছো দেই। বৰ পিঠা বুলি কয়, কিছুমানে তেল দিয়া পিঠা বুলি কয়। আজি ফাৰ্ষ্ট টাইম খাইছো চাগে। ৰ'ষ্ট কৰিবলৈ আমাৰ বেলেগৰ দৰকাৰ নাই। দি দিবি ফেমাছ হৈ যাবি। বেলেগ বৰ পিঠা ফাৰ্ষ্ট টাইম দিছে। মই বোলে খাতি আহোম ল'ৰা এটালৈ বিয়া হ'লো যদি বাকলি গুচাই আছে গাইছ। আৰু এইফালে আমাৰ অলপমান এনেই লেকচাৰ চলি আছে। আৰু এইফালে আমাৰ গাঁৱৰ পৰা এতিয়া ছুটি পাইছে। খাবলৈ নি আছে ইৰাণীয়ে ক'ত গৈ আছো ইৰাণী পুখুৰী নি আছে আমাক। আমি এতিয়া ক্লাছ 9ত থাকোঁতে মানে মই ক্লাছ 9ত থাকোঁতে ইৰাণীহঁতৰ ঘৰলৈ অহা আৰু কেইবছৰ হ'ব? মোৰ মানে গিনতি অলপমান এনেকৈ আছে। 16ত আহিছিলি 16ত আহিছিলি তেতিয়াহ'লে 9 বছৰ হ'ল। 9 বছৰৰ পাছত আহিছোঁ গাইছ। ঋষিও আহিছিলে তেতিয়াই আহা। ৰাস্তা দি এতিয়া গৈ আছোগে। তই চিধা হৈ থাকচোন।
এই কন্তেও খানা খাইছিলি না তহঁতি কিন্তু এতিয়া আমাক আকৌ বাগানলৈ আনিছে নতুনকে বেগ এটা কিনিলে হা 100 টকীয়া বেগটো ছিঙি ল'লে আৰু মনে মনে আছে তাকে ভৌফালে ওলাম কোনটো আমি ৰাস্তাই দি যাওঁতে ইৰাণীক ক'ম ইৰাণী বাই বাই ফটো উঠোতে দেৰ তাৰ পৰা আমাৰ 2টা বাজি গ'লগে এতিয়াহে হৈছে আধা ঘণ্টা আমি ফটো উঠিছোঁ গাইছ এতিয়া আমি যাওঁ ভাত খাবলৈ ইৰাণীৰ দেউতাকো বোলে আমাৰ লগতে খাই সেইকাৰণে আচ্ছা ধুই আহিছোঁ Mulut nada. Yo te taparía. পটল ফ্ৰাই হ'লে চাটনি টেষ্ট কৰা নাই বাৰু তাৰপিছত এইফালে মাছ হয়নে মোবাইলটো বেয়া কৰি পেলালে ধুনীয়া হৈছে এইফালে শুয়ে দিলেগে তাই ইমানেই খালে মানে বহি থাকিব পৰা নাই সন্দেহ আছে নেকি আপোনাৰ প্ৰিয়জনে আপোনাক ভাল পায় নে নাপায় তাৰ কাৰণে আপুনি কেনেকৈ পৰীক্ষা কৰিব তাক সেইটো ক'ব আমাৰ ঋষিতা শৰ্মাই চাই থাকক ভিডিঅ'টো তামোল এখন খাব চুন এটা নাখাব হা নোখোৱাকে যদি মুখখন পুৰা ৰঙা হয় এবাৰ মোৰ পুৰা ৰঙা হৈ উঠে যদি ৰঙা হয় তেতিয়া আপোনাৰ মতলব হাজবেণ্ড বা বয়ফ্ৰেণ্ডে বহুত বোলে মৰম কৰে বুলি শুনিছো মানে মোক বেলেগে কৈছিলে মই নিজে কোৱা নাই বেলেগে কৈছিলে আপোনালোকে ট্ৰাই কৰি চাব মোৰ নাই হোৱা মানে মোৰ নকয় লিপ লাইন মই লিপষ্টিকটো অকণমান লগাইছিলোঁ এইফালে লিপ লাইন বনাম ঘূৰিলোঁ গাইছ এতিয়া আমি যাওঁগে গাইছ এইফালে তাই আমাক বিদায় দিবলৈ ওলাই আহিছে তাই ভিডিঅ' থাকি গ'ল সেইকাৰণে আমাক আকৌ পিছুৱাই যাবলৈ কৈছে মানে আমাৰ ভিডিঅ' প্ৰ' ভ্লগাৰ বনি আছোঁ যাৰ ঘৰৰ পৰা গৈ আছোঁ তাইয়ে নাই যোৱা সিহঁতৰ ঘৰৰ পৰা গৈ আছোঁগে টমটমত উঠিবলৈ চেণ্ডেল ছিঙি গ'ল ছিঙিলে এই এজনী লগাব বিচাৰি ফুৰিছে মানে মালটো ওলাই গ'ল লগাই দিলে চেণ্ডেল এটা ছিঙিলে আহিব আমাৰ এজনী লগাই টমটম পোৱা নাই সেইকাৰণে এতিয়া খোজকাঢ়ি গৈ আছোঁ গাইছ আমি এতিয়া ঘৰলৈ গৈ আছোঁ ঘৰ পালোহি আজিৰ কাৰণে বাই বাই চাহ এয়া নাৰিকলৰ লাৰু এইটো জানো তাৰপিছত মায়ে কি এইটো বনাইছে পাতত দিয়া পিঠা কিবা চুঙা পিঠা নিচিনা ইমানেই ভাগৰ লাগিছে মানে সেইকাৰণে আহি পেলাই মই বিচনাত উঠি লৈছোঁ চাহ খাবলৈ জানো পাতত দি পেলাই এনেকৈ চুঙাত বনাইছে এনেকৈ গোল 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 কৰি এনেকৈ কৰি বনাইছিল নাজানো এইটো মায়েহে জানিব ভালকৈ এতিয়া মই খাওঁ সেইজনী মই বিচনাত আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পাব অ'কে বাই বাই